নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে নতুন এটা ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ। আজি কেইদিনমানৰ পৰা আজিৰ পৰা মই ভিডিঅ' দিবলৈ নোৱাৰিছিলোঁ, ভালকৈ অলপ কামো ঠাণ্ডা চলি আছিলে। এতিয়া আমাৰ কাম আপোনাৰ অৰুণাচলৰ দেওমালিত ষ্টাৰ্ট হ'ল। দেওমালিত এতিয়া আমি গৈ আছোঁ, কাম আজি ষ্টাৰ্ট কৰিম। আৰু আমি ৰেচন পাতি বস্তু বাহানি গোটেইখিনি লৈ ল'লোঁ। লৈ লোৱাৰ পাছতে আমি গাড়ীত লোডিং কৰিলোঁ। লোডিং কৰাৰ পাছতে চব হৈ গ'ল, তেতিয়াহ'লে ব'লক আজি যাম, মই দেওমালি যাম। আৰু দেওমালি গৈ কিনে আপোনালোকক দেখুৱাম, দেওমালি কিমান যে ধুনীয়া জেগা আপোনালোকক দেখুৱাম মই আজি। ব'লক তেতিয়াহ'লে যাওঁ, মই স্কুটি লৈ কিনে ওলালোঁ, স্কুটি লৈ যাম, ইহঁতে অ'টোত যাব। আৰু ব'লক তেতিয়াহ'লে আমি দেখাম আপোনাক আমি বস্তু ক'ৰ পৰা লৈছোঁ, আজি কোনখন দোকানৰ পৰা বস্তু লৈছোঁ, বস্তুখিনি দেখাম, প্লাইউড চ্লাইউড কি কি লৈছোঁ। আৰু দেওমালি যাওঁ, দেওমালি যাম, আপোনালোকক দেখুৱাম দেওমালি। আজি চাব ব্লগটো চাই কেনেকুৱা পাইছে মোক ক'ব। আৰু আপোনালোকে যদি চেনেলত নতুনকৈ আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে বহুত মানে মোৰ ভিডিঅ' চায় কিন্তু ছাবস্ক্ৰাইব নকৰে, ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলে তেতিয়াহে মই নতুন নতুন ভিডিঅ' আৰু বনাবলৈ পাৰিম, আৰু মোৰ ভিডিঅ' বনাবলৈ মন যাব। আপোনালোকে সকলোৱে যাতে ছাবস্ক্ৰাইব কৰিব। আৰু ব'লক তেতিয়াহ'লে আমি যাওঁ, আজি দেওমালি যাম। দেওমালি গৈ কিনে মই আপোনালোকে দেখুৱাম। দেওমালি শুনিছোঁ বহুত পাহাৰীয়া জেগা হয়, ধুনীয়া জেগা। ব'লক তেতিয়াহ'লে যাওঁ আমি দেওমালি। এয়া আমি গীতা এলুমিনিয়ামত আহি পাই গ'লোঁ। গীতা এলুমিনিয়ামৰ পৰা আমাৰ মাল লোডিং হৈ গ'ল। মাল লোডিং হৈ কিনে আমাৰ বস্তুখিনি এতিয়া তিনিচুকীয়া অভাৰব্ৰিজত আছে, অভাৰব্ৰিজলৈ তালৈ যাম ব'লক। দেখিছিল আমাৰ আৰু মই গৈ আছোঁ এতিয়া আমি দেওমালিলৈ, আৰু স্কুটিত গৈ আছোঁ আমাৰ গৈ, আমাৰ গাড়ীখন আপোনালোকে গৈ আছে, সেইখন গাড়ীখন খুব মাল গৈ আছে। আপোনালোকে বাগান বাগান ইমান ধুনীয়া বাগান হয়, বাগান এতিয়া দেখিছে। আৰু মই আৰু লামাই গৈ আছোঁ এতিয়া, গাড়ীখন দেখিছে আমাৰ আগফালে আছে এখন গাড়ীখন। আৰু ইয়াতে গাড়ীখনত আমাৰ বৰষুণো দি আছে আজি, এতিয়া অলপ অলপ লাহে লাহেকৈ এই বাইকখিনি চব লোডিং কৰি কিনে তাত পালি কিনে বান্ধিলোঁ, বান্ধি কিনে আমি গৈ আছোঁ। আৰু চব আপোনালোকে ধুনীয়া জানো ৰাস্তা কিমান যে ধুনীয়া আপোনালোকে চব। আৰু অলপমান আগলৈ যাওঁগৈ, আগলৈ গৈ কিনে তেতিয়া আৰু অকণ ভিডিঅ' বনাম, আপোনালোকক অলপ ভালকৈ দেখুৱাই থাকিম। এতিয়া আৰু আগলৈ উঠাম, ইমান ধুনীয়া জেগাটো চক। আমি এতিয়া আহি গৈ আছোঁ, অলপ ৰখিলোঁ আৰু পানী চানি খাবলৈ কাৰণে গৈ আছোঁ। কিমান যে ধুনীয়া মানে জংঘল এৰিয়া, নাহৰকটীয়া ৰাস্তাটো চক, কিমান ধুনীয়া জংঘল, কিমান ধুনীয়া, কিমান যে ধুনীয়া দেই, মজা ৰাস্তা, মজা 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 ৰাস্তা। গৈ আছোঁ আমি এতিয়া, কিমান যে ধুনীয়া চক। ব'লক আকৌ যাম এতিয়া আগলৈ, আগলৈ গৈ দেখাম আৰু ৰাস্তাটো চব কিমান যে ধুনীয়া ৰাস্তা, নহয় মানে কি ক'ম আৰু, ৰাস্তাটো চব কিমান ধুনীয়া, গছবিলাক চব একদম আপোনালোকে চাই থাকক অলপ অলপকৈ বনাই আছোঁ ৰাস্তাবিলাক।
আমি জয়পুর গেটত আহি পাই গলো এবার না জয়পুর সোমাইছো চলা গিয়ে মানে ভিডিও সেভ জয়পুর নদী সব নদী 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 মা দুনিয়া নদী সব তাই দেখা ভিডিওটা দেখা ও কে বড়া উঠনা বড়া নদী না সো বিউটিফুল বড়িয়া দেওমালি রাস্তা আপনাদের চাইছে নয় পুরা জঙ্গলে জঙ্গল গোটেখিনি জঙ্গলে জঙ্গলে আহিম বলে বলেছি ভয় লাগিব পুরা জঙ্গলে জঙ্গল আছে অল্প হেৰি চক রাস্তা চক রাস্তা চক ইমান ধুনীয়া রাস্তা দেওমালি আছে টানিল জঙ্গল পুরা মালি রাস্তা সব কেন মালিকা লাগিছে পুরো গোটে জঙ্গলে জঙ্গল মালিক মালিক
लग रहा है बकरी, और इतना ज़्यादा घना जंगल है। জঙ্গলে জঙ্গল আমি অরুণাচলৰ গেটলৈকে পোৱাই নাই, গেট পামগৈ আৰু, আৰু দহ কিলোমিটাৰমান লাগিব গেট পাবলৈ। চব গোটেই জঙ্গলখিনি চব কেনেকুৱা জঙ্গল, ইমান ঘঙা জঙ্গল নহয়। ৰাস্তা চব ৰাস্তা দেখাই দিয়ে, ৰাস্তাখিনি কেনেকুৱা ৰাস্তা কি হ'ব, এইটো এনেকুৱা ৰাস্তা অৱস্থা, স্কুল যাব জানো। ইমান ডাঙৰ ডাঙৰ খাল ৰাস্তাৰ মাজত, মাছ মাৰিব পাৰিব। জঙ্গলখিনি কিন্তু মজা লাগিছে চাই কিন্তু, বাপৰে বাপ ইমান গাঁত। Thank you.
Tapi kalau tidak menggunakan sebuah sakit pai golo dewa mali get ona coba get to shop dio itu dikat ora ya oke ya ami onacholar red gate ahi palo onachol gate gate pass banai ase amar gate pass hojor pasote he ami jabole parim মাত্র আমি আহি পাই গলো দেওমালিত আৰু দেওমালি আহি পাই গলো আমি আজত কাম কৰিম কিচেনটো যাত বনাম তাৰ কিচেনৰ ভিডিওটো মই আপোনাক এটা লগে দেখুৱাম চাব আপোনালোকে চাই গিনে তাৰপিছতে কেনেকুৱা আছে কিচেনটো চাব চাই গিনে কেনেকৈ আছে আমি কেনেকৈ বনাম আপুনি বস্তুটো চাব আৰু আমাক থাকিব লাগে না ইয়াত দিছে সাংঘৰ দিছে সাংঘৰটো দেখা আমাক ইয়াত দিছে এই সাংঘৰটো থাকিবলৈ দিছে এৰু সাংঘৰটো সব কেনেকৈ মজা দিছে ইয়াত থাকি কেনে মজা লাগিব আমাক থাকি কেনে ইয়াত কাম কৰিব লাগে না ইয়াতে দিছে আমাক এই সাংঘৰত দিছে থাকিবলৈ এইপিনে আমাৰ এজন মিস্ত্ৰী বহি আছে এইফালে এজন মিস্ত্ৰী বহি আছে
দেখিছে কি মজা আছে ইয়াতে, মজাতে খৰিচি বনাব দিছে, গেছ চেছ আমি ইয়াত সব হেৰি কৰিছোঁ, গেছ চেছ বনাবৰ কাৰণে। আৰু চাই লওক কেনেকৈ আছে, চাংঘৰটো খাই খুব ধুনীয়া। আপোনালোকে কিচেনৰ ভিতৰটো চালে মাত্ৰ মই আপোনালোকক কিচেনটো দেখুৱালোৱে, আৰু কিচেনটোতো কেনেকুৱা অৱস্থাত আছে। আৰু আজি মোৰ ভিডিঅ'টো ব্লগটো বনোৱাৰ মানে কাৰণটো হৈছে কি, মানে এই কিচেনটো কেনেকুৱা আছিলে আৰু মই এতিয়া কিচেনটো বনাম। আমাৰ মোটামুটি আপোনাৰ এসপ্তাহ 10 দিনমান লাগিব, এসপ্তাহ 10 দিনত আমাৰ কিচেনটো কমপ্লিট হৈ যাব। কমপ্লিট হৈ যোৱাৰ পাছত এতিয়া মই আকৌ এটা ভিডিঅ' বনাম, ভিডিঅ' বনাই কিনে আপোনালোকক দেখুৱাম। তাতে এতিয়া আপোনালোকে কিচেনটো চাই লাগে কেনেকুৱা টাইপত আছে, কেনেকুৱা অৱস্থাত আছে, কি আছে। আৰু যেতিয়া আমি কমপ্লিট যেতিয়া কিচেনটো হৈ যাব, হৈ যোৱাৰ পাছতে মানে তেতিয়া আপোনাক এটা ভিডিঅ' বনাম, বনাই কিনে আপোনালোকে চাব। চাই কিনে আৰু আগৰ হেৰিটো ভিডিঅ'টো এতিয়া ভিডিঅ'টো চাব কিমান ধুনীয়া হ'ব কিচেনটো, আৰু আমাৰ কামবিলাকো চাব আপোনালোক কেনেকৈ হৈছে, কি কথা কেনেকৈ হৈছে। আৰু আজিৰ ব্লগছটো বনোৱাৰ কাৰণে সেইটোৱে আছিলে, আৰু মেইন কাৰণটো কিচেনটো দেখাবৰ কাৰণে। আৰু আপোনালোকে ভিডিঅ'টো চাই কিনে কেনে পাইছে মোক জনাব কমেণ্ট ছেকশ্যনত, আৰু কমেণ্ট কৰিব। আৰু চেনেলত যিমানসকলে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিব আপোনালোকে, ছাবস্ক্ৰাইব বহুত মান ভিডিঅ' বহুতে চায়, শ্বৰ্ট ভিডিঅ' চাই প্ৰায় 1000 ভিউজ আহে, কেতিয়াবা 1200 ভিউজ আহে, কিন্তু মানুহবিলাকে চাই কিন্তু কোনো ছাবস্ক্ৰাইব নকৰে। ছাবস্ক্ৰাইব কৰিব তেতিয়াহে মই আৰু ভিডিঅ' বনাব পাৰিম। আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, যদি কোনোবাই নতুন কিচেন বনাইছে, কাৰোবাৰ যদি মোৰ পৰা বনাবলৈ বিচাৰিছে কিচেন চিচেন, তেতিয়াহ'লে আপোনালোকে মোক ফোন কৰিব, মই তলত কণ্টেক্ট নম্বৰ দিছোঁ মোৰ ভাগৰ। তাৰপাছতে আপোনালোকে ফোন চোন কৰিব মোলৈ, তেতিয়া মই কণ্টেক্ট নম্বৰ দিছোঁ। আৰু যদি কাৰোবাৰ নতুন কিচেন বনাবলৈ বিচাৰিছে, বা কাৰোবাৰ ৰুমৰ ফাৰ্নিচাৰ বনাবলৈ বিচাৰিছে, বা হল ৰুমৰ ফাৰ্নিচাৰ বনাব বিচাৰিছে, যেনেকুৱা যি কাম বিচাৰিছে, বা ফল চিলিঙৰ কামো যদি কৰাবলৈ বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে মোক ফোন কৰিব, মই কণ্টেক্ট নম্বৰ দিছোঁ, মই য'ত হ'লেও গৈ কিনে কাম কৰোঁ, অল আছামৰ ভিতৰত কাম কৰোঁ মই। তেতিয়াহ'লে আজি আকৌ নেক্সট ভিডিঅ'ত আকৌ আপোনালোক সকলোকে লগ পাম, আৰু আজিৰ ব্লগছটো তেতিয়াহ'লে আমি ইমানতে সামৰিছোঁ আৰু আজি।